GMCHত আকৌ ওলাইছে সুৰ। সুৰৰ টার্গেট সহজ সরল দুখিয়া দরিদ্র লোক। এইখন গুৱাহাটী মহানগরীর ভঙাগড়ত থকা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হসপিটাল। হসপিটালখনলৈ রাজ্যৰ বিভিন্ন প্রান্তৰ পৰা প্ৰতিদিনে আহে অসংখ্য রোগী। দুখিয়া দরিদ্র সহজ সরল লোকে চিকিৎসা সেৱাৰ বাবে প্ৰথমেই বাছি লয় এইখন সরকারী চিকিৎসালয়। পূর্বর সেই চিকিৎসা মহাবিদ্যালয় এতিয়া আৰু পূর্বর GMCH ঢুকা নাই। আন্তঃগাঁথনিয়ে হোক অথবা চিকিৎসা সেৱাই হোক, সকলো ফালে এতিয়া আগবাঢ়িছে GMCH। কিন্তু GMCHত নাই এতিয়া সু নিরাপত্তা ব্যবস্থা। GMCHত এতিয়া সুরর টিঘিল খিলনি। বিশ্বনাথ চারিআলির পৰা পবিত্র গোয়ালা নামের রোগীজনের পৰা সুরে লুটি নিলে 30,000 টাকা। অর্থৰ অভাৱত বহুলোকে মাটি সম্পত্তি বিক্ৰী কৰি চিকিৎসা লবলৈ আহে এইখন GMCHলৈ। তেনে ৰোগীৰ বাবে মুঠেও নিৰাপদ নহয় GMCH। GMCHৰ ভিতৰৰ প্ৰায় শিশু অপহৰণ, কেতিয়াবা আকৌ তেজৰ দালাল চক্ৰৰ দপদপনি, আনকি মোবাইল চোৰে বিনা দ্বিধাই পিট পিটাই ফুৰিছে এইখন GMCHত। পবিত্ৰ গোৱালাৰ 30,000 টকা লুটি নিয়াৰ পিছতেই দিক বিদিক হেৰুৱাইছে দুৰ্ভগীয়া পৰিয়ালটোৱে। ৰাতিপুৱা আজি 5 তাৰিখে 6টা বজাত চুৰে চুৰ কৰি লৈ যায় আমাৰ পইচা, বেগৰ সৈতে। কিমানমান টকা আছিলে? 30,000 টকা আছিলে। পানী বটল, বটলৰ হেৰিটো পেলাই থৈ দিছে, বটলটো লৈ গৈছে, আৰু চুগাৰ জোখা মেচিন। আমাৰ মানে ডায়েবেটিছৰ পেলাই ভৰি এটা মানে বেয়া হৈ গৈছে, তো সেইটো মানে অপাৰেশ্যনৰ কাৰণে আহিছে, তো কাটি পেলাই দিব ভৰিটো। কালিলে অপাৰেশ্যন আছিল, পইচা পাতি নাই, কেনেকুৱা কি কৰোঁ বুজিয়ে পোৱা নাই। কান্দিম বুলি ক'লেও কান্দিব পৰা নাই, হাঁহিম বুলি ক'লেও হাঁহিব পৰা নাই, এনেকুৱা অৱস্থা হৈছিল। কেতিয়াৰ পৰা এডমিট হৈ আছিলে? 28 তাৰিখৰ পৰা। GMCHৰ ভিতৰে বাহিৰে অত্যাধুনিক CCTV সংলগ্ন কৰিছে যদিও সুৰৰ এতিয়া বিচৰণথলীলৈ পৰ্যবেক্ষিত হৈছে GMCH। গুৱাহাটীৰ প্ৰতিপংকৰ দাস, News18, অসম নৰ্থ ইষ্ট।